শ্মশানৰ বিনলি। এইবোৰ পেলাই দিওঁ গোহাঁইটো। ভৰ দুপৰীয়া কোঠাটোলৈ সোমাই আহি পঞ্চমবাৰলৈ কেতেকীয়ে একেটা প্ৰশ্নকে উমাক আকৌ কৰিলে। আগদিনা গধূলিৰ পৰা মই এৰি অহা জলপানৰ থালখন একেভাৱে একে ঠাইতে এতিয়ালৈকে আছে। উমাই তাক পেলাই দিবলৈ দিয়া নাই, চুবলৈকে দিয়া নাই। নিজৰ কাম বনৰ ফাঁকে ফাঁকে এবাৰ এবাৰ চাই চাই গৈছে, যেনেভাৱে মই থৈ দিবলৈ কৈছিলোঁ ঠিক তেনেভাৱে আছেনে নাই। কেতেকী উভতি গ'ল। উমা কোঠাটোৰ আন্দাটিৰ দুৱাৰ মুখত থিয় দি অসুখ। তিনি চাৰিদিনৰ মূৰত দুয়ো এই প্ৰথমবাৰলৈ খন্তেকৰ কাৰণে নিৰলে মুখামুখি হৈছে। এইকেইদিন উমাৰ কাণলৈ অসুখৰ কণ্ঠস্বৰ যোৱা নাছিল, অসুখৰ অৱসৰ নাছিল, উমাৰো আহৰি নাছিল। আজি বেদনাৰে ভৰা অসুখৰ আহ্বান শুনি উমাৰ অন্তৰখন তোলপাৰ কৰি উঠিল। অসুখৰ ওচৰ চাপি গৈ নিঃশব্দে চকুযোৰ তুলি মুখলৈ চালে। খোলা খিৰিকীৰে শ্মশান হৈ যোৱা দক্ষিণ পাৰৰ ফালে উদাস দৃষ্টিৰে অসুখে চাই আছে। তাৰ বহুত ঘৰৰেই জুই এতিয়াও নুমোৱা নাই। তাৰ পৰা ওলোৱা নীলা ধোঁৱাবোৰ দুপৰীয়াৰ ৰ'দেৰে ভৰা গোটেই কমল নগৰৰ আকাশখন ছাটি ধৰি অতি মৰ্মান্তিক হৈয়ে দুয়োকে দেখা দিছে। উমা কি কেতেকী সেইবোৰ পেলাই দিবলৈ কোৱা, তুমি ভালকৈয়ে জানা যে সি আৰু কেতিয়াও উভতি নাহে। উমাৰ চকু দুটা চলচলীয়া হৈ উঠিল। বাগৰি আহিব খোজা চকুলোক সকলো শক্তিৰে বাধা দি ক'লে, জানি শুনি জীৱনত কোনোদিন অলপো পাপ কৰা নাই, নাজানো কি দুখত ভগৱানে আমাক এই শাস্তি দিছে। আজি আমাৰ সকলো গ'ল, গোটেই কমল নগৰৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালী, ডেকা গাভৰু, বুঢ়া বুঢ়ী সকলো, ৰাধা গ'ল, ৰূপহী গ'ল, চম্পা, নহয় নহয় নহয়, ইয়াৰ উপৰি চন্দন গৌৰীক কেতিয়াও ভগৱানে মোৰ ওচৰৰ পৰা কাঢ়ি নিনিয়ে। অতি দুখৰ কৰুণ হাঁহিটোৰে অসুখে উমালৈ চালে। ৰঙাটিলাৰ ভগ্নস্তূপৰ মাজৰ পৰা তিলকে লগত কি বিচাৰি আনিছে তুমিতো দেখিছা, তথাপি কিয় নিজক এনেকৈ প্ৰবঞ্চনা কৰিছা উমা? চকুলো মচি মচি উমাই উত্তৰ দিলে, প্ৰবঞ্চনা কৰা নাই, ই মোৰ বিশ্বাস। মোৰ মনে কৈছে সিহঁত দুয়ো আকৌ মোৰ ওচৰলৈ উভতি আহিব, নিশ্চয় দুয়োকো আকৌ মই দেখিবলৈ পাম। যদি সেয়ে নহয় বুজিম পৃথিৱীত ভগৱান নাই, অন্তৰৰ নিঃস্বাৰ্থ মৰম চেনেহৰ একো মূল্য নাই, সকলো মিছা। কিন্তু মোক নিৰাশ কৰি নিদিব, ভগৱানৰ ওপৰত মই বিশ্বাস হেৰুৱা নাই, কেতিয়াও নেহেৰুৱাওঁ। সেই বিশ্বাসৰ জোৰতেই সিহঁতালক মই আকৌ ঘূৰাই পাম। তিলক মতিহঁত পুনৰ ৰঙাটিলাৰ ফালে গৈছে, এইবাৰ সিহঁত উভতি আহিলে নিশ্চয় সকলো বাতৰি লগত আনিব। উমাই নাজানে যে অসুখেও পুৱাৰে পৰা গোটেই দক্ষিণপাৰ তন্ন তন্নকৈ পলাই ফুৰিছে। একো মুখেৰে নামাতি অসুখে লাহে লাহে কোঠাৰ পৰা ওলাই আহিল। আজি অসুখে আৰু মানুহৰ মুখলৈ চাব পৰা নাই, সকলোৰে ওচৰৰ পৰা মনে মনে আঁতৰি গৈ নিৰ্জন বাৰীৰ এৰাতিয়ে থকা গছ এডালৰ ছাঁত নিৰলে বহিলেগৈ। নৈৰাক্ষৰ যি প্ৰবল ধুমুহা অসুখৰ অন্তৰত চলিছে তাক কোনেও ধাৰণা কৰিব পৰা নাই। সহায় সম্বলহীন অসুখৰ চকুৰ সন্মুখত আজি সকলো আন্ধাৰ, দুৰ্ঘুৰ আন্ধাৰ। কমল নগৰৰ আন্ধাৰ ভৱিষ্যতৰ মাজত আশাৰ এখুটমান পোহৰ, আকৌ গঢ়ি তোলাৰ এধানিমান বন্তি গছো জ্বলাই তুলিবলৈ অসুখক সহায় কৰোতা আজি কোনো নাই। নাৰী, শিশু, বৃদ্ধ, অৰ্ধমৃত যিবোৰ এতিয়াও বাচি আছে সেই সকলোৱে অসুখৰ মুখলৈকে চাইছে। সিহঁতৰ বিশ্বাস অসুখে এটা ব্যৱস্থা কৰি দিব, কিন্তু কি কৰিব পাৰে অসুখে? অসুখ হতভাগ্য সন্তানৰ ওচৰত সান্তনাৰ জীৱন্ত প্ৰতিমূৰ্তিৰ দৰেই মায়ে নিঃশব্দে অসুখৰ কান্ধত হাতখন থলেহি। আন কোনেও লক্ষ্য নকৰিলেও মাৰ চকু অসুখৰ ওপৰত, সকলোৰে আজি আশা একমাত্ৰ অসুখ। কিন্তু মায়ে বুজিছে অসুখ কিমান অসহায়। মাৰ সান্নিধ্যত অসুখ নিঃসহায় শিশুৰ দৰেই হৈ পৰিল। পৃথিৱীত অসুখৰ আজি এইজনাই আছে যাৰ মুখলৈ অলপ সান্তনাৰ আশা কৰি এবাৰ চাব পাৰে। মাহীদেউ, এই অৱস্থাত পৰাতকৈ যুঁজত মৰি যোৱা যে সহস্ৰগুণে সহজ আছিল। তেনে কথা কেলৈ কৈছে অসুখ? ধৈৰ্য ধৰ, লক্ষ্মীনাৰায়ণৰ অবিহনে আজি কমল নগৰৰ তয়েই সকলো, অতি দুৰ্ভগীয়া যিবোৰ এতিয়াও বাচি আছে সেই সকলোৰে একমাত্ৰ আশা তই ৰক্ষাকৰ্তা, শান্তিদাতা। তই যদি এনেদৰে হতাশ হৈ যাওঁ
তেন্তে কোনে সিহঁতক সান্ত্বনা দিব, কোনে সিহঁতক অভয় দি নিচুকাব, কোনে চকুৰ পানী মচি দিব? উঠ, ইয়াত এনেকৈ বহি থাকি আন্ধাৰ হৈ উঠা কমল নগৰক আৰু আন্ধাৰ কৰি নুতুলিবি। আহ মোৰ লগত, আমি আমাৰ কৰ্তব্য কৰি যাওঁ। অশোকক হাতত ধৰি মাই ঘৰৰ ফালে খোজ ল'লে। চেতনা পাই লাহে লাহে চকু মেলি চালোঁ। মই গাড়ীত শুই আছোঁ, দেখিলোঁ গৌৰীয়ে মোৰ মুখলৈকে একেথৰে চাই আছে। বহুত বৰ স্পষ্ট একো মনত পৰা নাই। এবাৰ ভাবিলোঁ হয়তো শুই পৰিছিলোঁ আৰু টোপনিৰ মাজত সপোন দেখিছিলোঁ। গৌৰীক একে উশাহতে কেইবাটাও প্ৰশ্ন কৰি পেলালোঁ। মোৰ প্ৰশ্নৰ উত্তৰৰ পৰিৱৰ্তে মোৰ গালত এবাৰ হাত ফুৰাই চকুলৈ চালে। এতিয়া অলপ ভাল পাইছা? পানী খাবানে? মোৰ পিয়াহ লাগিছে বুলি গৌৰীয়ে কেনেকৈ জানিলে? পানী দুপা পেটত পৰাত বৰ শান্তি অনুভৱ কৰিছোঁ। এবাৰো ভবা নাই গৌৰীয়ে পানী ক'ত পালে, কেনেকৈ গোটালে। চকু মুদি আকৌ পৰি আছোঁ। গৌৰী কিবা কামত বৰ ব্যস্ত, চাবৰ মন গৈছে, কিন্তু শৰীৰটো ইমান দুৰ্বল হৈ পৰিছে যে চকু মেলিবলৈকো কষ্ট হৈছে। অলপ পাছতে মোৰ কপালত আকৌ গৌৰীৰ কোমল হাতৰ পৰশ অনুভৱ কৰিলোঁ। চাওঁ অলপ মূৰটো তোলাচোন, পাৰিবা? মোৰ ডিঙিত ভালকৈ ধৰা। মোক আলফুলকৈ ধৰি গৌৰীয়ে গাড়ীৰ দাঁতিত আউজি থাকিব পৰাকৈ বহুৱাই দিলে। চকু ফুৰাই গৌৰীকে আদি কৰি গোটেই গাড়ীখনতে এটা পৰিৱৰ্তন লক্ষ্য কৰিলোঁ। দুশটা কাঠ আৰু ধান খেৰেৰে সৈতে গঢ়া এখন অভিনৱ বিচনাত মই আউজি বহিছোঁ। বাউসীৰ বান্ধটো সম্পূৰ্ণ নতুন। তেজেৰে ৰাঙলী হোৱা ধান খেৰবোৰৰ চিনচাপ ক'তো নাই। গাড়ীৰ এদাঁতিয়ে দেখিলোঁ সোণৰ দৰেই জিলিকি থকা কাঁহৰ চৰিয়া এটাত পৰিষ্কাৰ নিৰ্মল পানী। ওচৰৰ গোটাদিয়ে ফুল বচা ধুনীয়া বানবাটি, তাতো পানী। বুজিলোঁ গৌৰীৰ এই নতুন সংসাৰৰ আহিলা পাতিবোৰ লুট কৰি নিব খোজা শত্ৰুৰ টোপোলাৰ মাজত গৌৰীয়ে আৱিষ্কাৰ কৰি তাকেই ব্যৱহাৰ কৰিছে। ভৰি পথানৰ ফালে দেখিলোঁ শুকুলাই মুখৰ সন্মুখত থকা কেঁচা ঘাঁহৰ মাজত মুখখন সুমুৱাই পৰম তৃপ্তিত চকু মুদি চুবাই চুবাই গাড়ীৰ লগে লগে আহি আছে। হঠাৎ মোৰ ফালে ঘূৰি মোৰ সন্মুখত এখন তামৰ থাল গৌৰীয়ে তুলি ধৰিলে। থালত ভালেখিনি কাক কুলিওৱা পকা বেল। লাহে লাহে মোৰ মুখলৈ চকু দুটা তুলি ক'লে, খোৱা। গৌৰীৰ মুখলৈ চালোঁ, তাত বিজয়ৰ গৌৰৱ নাই, আছে বিষাদ। মুখত তৃপ্তিৰ এটি হীন আভা, অলপ লাজ, অলপ কুণ্ঠা। এই অতি সামান্য, অতি সাধাৰণ খোৱা বস্তু কণামাৰ এই অৱস্থাটো মোৰ ফালে আগবঢ়াই দিবলৈ গৌৰীয়ে সংকোচ কৰিছে। অথচ ইয়াৰ কাৰণে কি কৰা নাছিল, মোক নক'লেও মই বুজিছোঁ। কি অসীম ধৈৰ্যৰ সৈতে সেই তেতিয়াৰে পৰাই প্ৰতিটো মুহূৰ্তত গৌৰীয়ে নিজৰ কৰ্তব্য কৰি গৈছে তাৰ পৰিচয় পাইছোঁ। মোৰ গাত, গাড়ীখনত থকা বস্তুবোৰত, আনকি ঘোঁৰা দুটাও গৌৰীৰ শুশ্ৰূষাৰ পৰা বাদ পৰি যোৱা নাই। ভাবি আচৰিত লাগিল, ননীৰ দৰেই সুকোমল গৌৰীয়ে এই অসীম শক্তি পালে ক'ত? গৌৰীৰ কথা মোৰ কাণলৈ যোৱা নাই। কৰুণাময় গৌৰীৰ মুখলৈ মুগ্ধ হৈ চাইছোঁ, দেখিছোঁ আন এটা নতুন ৰূপ। ক'ব নোৱাৰোঁ কিয় যে অবাবতে মোৰ চকু পানীত ভৰি পৰিল। লৰালৰিকৈ আনফালে মুখ ঘূৰালোঁ। সুখৰ হওক দুখৰ হওক, মই ইচ্ছা নকৰোঁ গৌৰীয়ে মোৰ চকুত পানী দেখক। হাজাৰ হওক, মই যে পুৰুষ, চকুলো গৌৰীৰ চকুতে শোৱা পায়। কি ক'ম মই গৌৰীক? এনে কোনো ভাষা নাই, এনে কোনো শক্তি নাই নাৰীৰ অন্তৰৰ মাজত আত্মগোপন কৰি থকা এই মধুভাণ্ডাৰৰ ৰূপ সৌন্দৰ্যক প্ৰকাশ কৰিব পাৰোঁ। থাকি তাৰ চানেকী ভাষাৰে ব্যক্ত কৰি আৰু তাক অপমান নকৰোঁ। এই সামান্য ধন্যবাদো গৌৰীক নিদিলোঁ। খোৱা আকৌ, গৌৰীৰ ফালে লাহে লাহে ঘূৰি চাই অলপ হাঁহিৰ চেষ্টা কৰি সুধিলোঁ, তোমাৰ মোৰ হ'ব বাৰু, তুমি খোৱাচোন। নহয় গৌৰী, খালেদো একেলগে খাম। গৌৰীয়ে আপত্তি নকৰিলে, হাঁহি ক'লে, বাৰু সেয়ে হ'ব, খোৱা। অমৃত কেতিয়াও খোৱা নাই, দেখাও নাই, তাৰ সোৱাদ কেনে তাকো নাজানো। কিন্তু যিটো বস্তু দুদিন সম্পূৰ্ণ লঘোণৰ পাছত মুখত তুলি ল'লোঁ, তাক কেৱল সেই অমৃতৰ লগতে দি যাব পাৰি। থালখনত থকা তাৰ শেষ কণিকাটোলৈকে বাদ নিদিলোঁ।